हम करे सब पर खीर बनाई ब्राइटनेस हेलो एवरीवन स्नानकर लगता नमस्कार अपना मोर नतुन और बहुत धुनिया दिन में स्वागत जाना अपना कारण क्या धुनिया बोली कैसा दिन तो आज आम बेटा तो घर तो रिलीज दिले रिलीज हो गल इतना इतने क्या काम हिसाब कितबर काम साम कर खुद मैं तक जाम आनबले मासुमाय घर ये डेकोरेशन करें माति से हेबाक मैं अपना यार पीछर क्लिप लग दी तक भात तरक बना से मैं बोले तरकारी बना थो गई तक भात बन दी बाकी आम सकने तक भात रेडी घर सबर कारण मैं बोर तरकारी जीत बेलेग हम तो अक बोर तरकारी मैं बना थो गलो तयो जाने बनाबल कि मैं तक नुठार आगे तरकारी बना क्लियर करलो এতিয়া আমি বেটাক আনিবলে যাম আৰু এফালে তলত কি কি কৰি আছে সব ক্লিপটো দেখা পাব আপোনালোকে আৰু নানা সৰি দাদা কৰ একদম ফুৰ্তিত মানে হিমান হোৱা হৈছে নাতিনিয়ে ঘৰলে আহিব তো এইকেইদিন ইমান বেছি ফুৰ্তি কৰি থকা নাছিলে বাৰু আব্বাই যিহেতু মানে নিউবৰ্ণ বেবীবিলাকৰ টেষ্ট হয় তো টেষ্টবিলাকৰ তিনিদিনৰ পিছত টেষ্ট হয় টেষ্টৰ পিছত মানে কনফাৰ্ম কৰে যে কেতিয়া ৰিলিজ দিব যদি বাচ্চাটো কিবা কমপ্লিকেশ্যন থাকে তেতিয়াহ'লে এডমিট কৰি দিয়ে বা মাকৰ কমপ্লিকেশ্যন থাকিলে এডমিট কৰি দিয়ে বৌটো কালি ধুনীয়াকৈ খোজ খোজ কাঢ়িলে বৌৰ একো কমপ্লিকেশ্যন নাই অলপটো থাকিবই আৰু সেইবিলাক যিবিলাক নৰ্মেলি বিগ চি সেইবিলাকতো আছেই আৰু কিন্তু বেলেগ এডমিট কৰি ৰাখিবলগীয়া একো কমপ্লিকেশ্যন নাই বেটাৰ টেষ্ট কৰিলে কালি ৰাতিপুৱা সন্ধিয়া ৰিপৰ্ট আহিলে ঠিকে আছে তো বেটাৰ এতিয়া ঠিকে আছে মানে দুইটাকে ৰিলিজ দিব আৰু তো সেইকাৰণে আমি গৈ আছোঁ এতিয়া বেটাৰ ৰিপৰ্টকেইটা নৰ্মেল আহিলে যে সেইকাৰণে আবা এতিয়া বৰ্তমান মানে পূৰা খোজ তো এতিয়া সেইবিলাক আৰু জাল লগাইছে দুৱাৰমুখত দুৱাৰদলিত জাল লগাব লাগে জালৰ টুকুৰা যে মাছ মৰা জালৰ টুকুৰা তাৰপিছত বগৰী থাল এইবিলাক লগাব লাগে তো এইবিলাক লগাই লাই আবাই দেখিছে আপোনালোকে চৰি দেখিবই আপোনালোকে ইয়াৰ পিছৰ ক্লিপত আৰু মই এনেকৈ পূৰা তাৰ কাপোৰ চাপোৰবিলাক চব ঠিক কৰি থৈ গৈছোঁ মণিকাই ঘৰটো মুচিব তাৰপিছত মাছ মৰা বিজনেছ না পাৰি বেটাৰ কাৰণেও ৰেডি কৰিব বৌ কাৰণেও ৰেডি কৰিব তো ভিডিঅ' প্ৰথমতে কথাবিলাক কৈ দিলোঁ ইয়াৰ পিছত কথা নকওঁ ইয়াৰ পিছত দেখুৱাই থাকিম খালি আপোনালোকক তো বোলক এতিয়া তললৈ যাওঁ তললৈ গৈ ডালাইটি আহিব ডালটি ক'বলৈ গৈছে তো সেইকাৰণে অকণ ৰখি পেলাই আমি ওলাই যাম আৰু বৌক চাৰিটা বজাত ৰিলিজ দিয়া কথা আছে কাৰণ কিয় বৌৰ এটা এণ্টিবায়'টিকৰ কিবা ভেকচিন আছিলে চৰি এণ্টিবায়'টিক নহয় কিবা এটা ভেকচিন আছে মানে বেজী এটা আছিলে কিহৰ বেজী নাজানো মই ইমান ভালকৈ বিষয়ে হ'ব চাগে যিহেতু এতিয়া কথা কথা ধেৰ আছে তো বেজীটো দিয়াৰ কথা আছে চাৰিটা বজাত কিন্তু এটা ডক্টৰে আহি ক'লে যে নালাগে অহাৰ দিনাখন যিহেতু এটা কিবা এটা বেজী লোৱা হৈছিলে তো সেইটো বেজী এতিয়া এটা কম ল'লেও চলি যাব তো সেইকাৰণে বায়ে কয়ে ফোন কৰিছে সোনকালে মাতিছে তো যাওঁ বেটালৈ ধুনীয়া টাৱালি এখন লৈ যাওঁ ধুই মেলি ৰেডি কৰি থোৱা আছে তো বলক এতিয়া আমি বেটাক লৈ আহোঁগৈ আৰু আপোনালোকেও আমাৰ লগত বলক আমাৰ বেটাটো কান্দিব আৰু আমাৰ বেটাটোৰ কাৰণে বহুত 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 দোৱা কৰিব যাতে দুইটা মাক পেটিয়াক একদম পূৰা হেল্ডি হৈ উঠক সোনকালে আৰু লাইট চাইটবিলাক অফ কৰি লৈছোঁ নহ'লে আপোনাৰ একদম পূৰা বেয়া গালি পাৰিব তো কিবা আছিল নেকি মোবাইল ল'লোঁ মোৰ চচমা নালাগে আৰু বতৰ পূৰা ডাৱৰীয়া ৰাতিপুৱা বতাহ ধুমুৱা দিছে আপোনালোকক আগৰ ব্লগত দেখুৱাইছোঁ বৰ বেছি একো কৰা নাই মুখত অকণমান লিপগ্ল'ছ লগাইছোঁ যাওঁতে যাওঁতে লিপগ্ল'ছ গুচিয়ে যাব পোৱালিটো কপালত চমা দেখাব লাগিব নাই কলি জাতো এয়া আমাৰ মেহতাজৰ বেগ এইটো বেগতে তাক এইকেইদিন যিহেতু লৈ গৈ আছিলোঁ তো সেইকাৰণে বেগটো সোমাই আছে ইয়াতে মই পইচা কেইটামান লৈ লওঁ তাৰ কাৰণে কিবা এটা আনিব লাগিব কাপোৰ আনিলোঁ তাৰ কি কি কাপোৰ মই আনিছোঁ মাছমাই আনিছে বৌয়ে কি আনিছে তো সকলোবিলাক ভিডিঅ' আছে এইবিলাক ভিডিঅ' পিছত দিম চব কেপচাৰ কৰি ৰাখিছোঁ অকণ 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 অকণকৈ তো এতিয়া লাগিব বাৰু অকণমান দেৰিকৈ লগ পাই আছোঁ আমাৰ কাৰণে ছাৰপ্ৰাইজ আছিলে আৰু আমি আনিব আৰু অলপমান দেৰি বাৰিষা মানে যেতিয়া এনেকৈ বানপানী হয় আমাৰ মেহতা যে কয় সেইটো বাৰিষা বাৰিষা আহি গ'ল এইযোৰ পিন্ধাই নিম এইযোৰ কাপোৰ মুনকা তাৰ কাৰণে তিনিযোৰ কাপোৰ আনিছিলে যোনদিনাখন বেটালৈ কাপোৰ আনিছিলে সৰু বেটালৈ আনিছিলে ডাঙৰ বেটালৈকো আনিছিলে মেহতা যেতিয়া এইযোৰ পিন্ধি যাব তাতো যিহেতু ঘৰ আহিব এইবিলাক মানে চাফ চাফাই চলি আছে ইয়াৰ বিচনা মাছ মাৰি ৰেডি কৰিব এতিয়া এইখন বেটাৰ তুলি এখন এইবিলাক আমি কেতিয়া আনিছিলোঁ আনবক্সিং চানবক্সিং এইবিলাক কেনেকুৱা এইবিলাক বেলেগ ভিডিঅ'ত দেখাম আপোনালোকক পিছত খুলি দিলেও দেখা পাব
और ये तार गिफ्ट आधा गिफ्ट ऊपर आसे ये जो आम गिफ्ट लैसे एकदम जो आई गए आनी से तार चुली बेटी ये चश्मा थोड़ा बाबू एजू का इफाले बगरी डाल जाल जालर गुटी आस इतना लगे और नियम और इफाले कुलेन आसे डेकोरेशन और सी इतो लगे बगर थाल तार पास जाल और क्या कपड़ कल जीतु बेटार टेस्ट आेस्टबाक मानने सरी आज राे तो एलैक रिपोर्ट आपोर्ट सब भाले तो अब्बार मन तो फूर्ति लगे तो अब्बा ये मैंने घर आबादी कक खबर दी तो अब्बा ये जा जोगार कर मासूम मैं जी एकदम घर अवस्था आसो तो ये पूरा ब्लार कर दीसूँ और अब्बा पूरा लगे आसे कि बगर थाल जाल तार पे और क्या आनो तो ये मानने आगर दिन कथा और जे मैंने बच्चा तो जीतने नतुन तो भूत सूत क्या एने टाइप क्या थके कथा आजिकाल विश्वास नक कि हम नतुन बच्चा तो घर आबादा तो ये नियम आम आगरपाईमार एकदम आम जैसे जीतने जन्म हो ऋतु सनू रुकू काश्मीरा काशिश सनू मेहता सबर लगते करो इतना रिश्वी लगत लगे तो दादा आक एकदम फूर्ति सीमा नोहर और इफाले आम धरी आसो जीत मानु कहरबले तो आम तीनजें धरल भिडिओ शेषर फाले चायक और आज आम बेटा तो घर तो तार सब अकन अकन अपने शेयर कर दीम भिडिओ शेषर फाले चाय देखा मैं आजू नानी और आजू दादी दूजी एक्साइटेड कि प्रेजेंट कह प्रेजेंट आनी से प्रेजेंट ए पार्सल पार्सल क्या बोर्ड क्या हम सके मासमा क्या हम और इफाले आम डेकोरेशन चल आस अलमोस्ट ऊल्ई आते भिडिओ कर नोल तो दालटिया कल टाउन सोमा एक जोलना लै जाऊँ जीतने घर जा आज बेटा तो तो जोलनाखन चालू जोलनाखन भल लगा ना ये खुटिए कल स्टोल लै लो तो ये पसंद करें ऊपर जाते मेहताजे गाड़ी देखिले तो मेहताजे एकदम हाल्ला लगे दी दालटिर इन तरह कजिये लगे थके मैंने सी एकदम दालटिर पूरा भल तो ये स्टोल ऊपर ना हेनो तलते आज जी आस तीन और दु तीन दुकान चम जदि भल पा लम जदि ना एक लै जा और इफाले सी आगे खेला बस्तु तो लै लग सी जब चुप थके मैंने सब स्मुथलि सी जो हाल्ला मोर माथा तो बेहतर तो आगे तक गाड़ी एन डालटे लै दिले दुखन लैसे तो तक क्या डालटे कौन सी कैसे हम दिन लम सी निजे चूज कर पे लैसे के चूज कर चाहसन बोला जाओ हो गल बोला हो गल एखन ओ भाल रे बोला आमी जाओ हो गल म काम कर दिया काम के लिए बोला की कय ना लागे ना लागे रखा बोले रास्ता बोले गाड़ी रखी जाबो फास्टर जोनखन गाजिलो एखने भाल बाकी दुखन दुटा जगत चालु एखन अखन करू करू भालू लगा ना तो नुक पार हो जा नो जी तो प्रथम चुराखने फाइनल कर लैल के सब चाय ललो मैं पेकिंग हो गल डालटी एने लै लगे तो स्टल लै हो गल हस्पिटल जा माइक मान बी माहतर पूरा हो गल बिल सिल कर मिली तो आम गले रखी आसे मार कपूर और बेटा टावल एन लै गो तो तक धुनिया के टावल पेकिंग करलो कपूरजो मैं दिल तो फार्ष्ट टाइम पिंधी से मैं तो रेडी माए दिया टावल पेहिए दिया कपूर
তো আহি কি বেটাক তাউলিদি লৈ বুকুত লৈ ললো আৰু লগতে উলাই দিলো আৰু এইগৰাকী নার্সে বুক অতিত খুমোৱা টাইমত আছে তো তাই গম পাই পেলাই পটককে আহি বেটাক ললে আৰু এফালে আমাৰ সৰু ৰাজকুমাৰটো কানে গাড়ী ৰেডি হৈ গল তো এতিয়া যাওঁ বলক ঘৰলৈ এতিয়া আমাৰ সোনু বেটা উঠি গল ৰেডি গাড়ীত मानु मानु बेसि जी एलाउ ना এখন গাই পেহি মই বিকিদা আইয়া বিকিদা ম উল্টাই বহি আছে আমি ডরাক লৈ হেৰি পালো এটা একাডেমি স্কুল আৰে এফালে মাই বো আলিফা মেটাস সিহতে বেটা গাইখনত তাত মাজৰখনত জানো কোনে বলৰ কোন কোন আছে আই স্কুল কোন খালি এখন বিপ্লব আছে তাৰ পিছত কোন ডাল লাইটি বিপ্লবৰ কইটি আছে একদম রেডি সেডি হয়ে রকি আছে পুরা এইবিল পিছত দেখ এইফালে রক রক অফ কই দে এইফালে আমাৰ সৰু পেহীয়েকে খীৰ বনাইছিল ব্ৰাইটনেছটো কমি আছে সেইকাৰণে এনেকুৱা লাগি আছে আৰু এইফালে মিঠাই আৰু চিমৰণ ৱেটাৰ বেটাই অকণমান আমনি কৰিলে যে তো সেইকাৰণে বইটা অকণমান খুৱাই লৈছে তো সেইকাৰণে অকণমান চব ৰখি আছে নিউ ইফালে ডেকৰেশ্যন এইটো আমাৰ বেটাৰ কেকটো ৱেলকাম টু আৱাৰ ফেমিলি জান যিহেতু নামটো এতিয়ালৈকে ফাইনেল হোৱা নাই আৰু এইটো আমাৰ অকণমানি বেটাটো তো এতিয়া এই টোপনি গ'ল তো সেইকাৰণে অকণমান অকণমান ফটোশ্বুট চলি আছে ভিডিঅ' ভিডিঅ' কৰিবই নাপালোঁ অথনি যিহেতু
क्या क्या खाओ ब्लू ब्लू चिंता क्या फैमिली फोटो फेले पेहिये आम सौ पेहिये मैं चिनी कर डांगर पेहिये आम दु नम्बर पेहिये तीन नम्बर पेहिये কলা গল এজনী চাৰি নম্বৰ পেহীয়েক কলা গল এজনী চাওঁ এজনী পাঁচ নম্বৰ পেহীয়েক এজনী ছয় নম্বৰ পেহীয়েক আৰু এইটো এটা ককায়েক সময় নোহোৱা সময়ত পাহৰি যায় আৰু এয়া বাপে এতিয়া সময় আছে নটা আৰু বেটাক ওপৰলৈ লৈ আহিছোঁ কাৰণ বৌ বোলে অকণমান শুব আৰু ফেনখন অকণ বঢ়াই ল'ব এইকেইদিন যিহেতু বেটাৰ লগত আছে কাৰণে ল'ব পৰা নাই তাৰ যিহেতু জন্ম হোৱা বেছিদিন হোৱা নাই তো সেইকাৰণে ফেন কমাই দিব দিছে তো এতিয়া বাজিলে এঘাৰটা তাক মাকৰ ওচৰলৈ লৈ আহিলোঁ মাকে ভাত চাত খাই এতিয়া শুবতো আজিলৈ আহিছোঁ এটা নতুন ভিডিঅ'ত লগ পাম বাই মাক পিতাকৰ গিফ্ট দুটা ওচৰৰ পৰা দেখুৱাই নহ'ল ন এযোৰ বুক মায়ে দিছে মানে আমাৰ মায়ে দিছে আৰু এইযোৰ খাৰু ঋতিক আৰু মাছুমাই বেটাটোক দিছে